নমস্কাৰ, মাই কিচেনলৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই বনাবলৈ লৈছো চিকেন 65। আহকচোন ৰেচিপিটো চাওঁ। চিকেন 65 বনাবলৈ এয়া আমি 1 কেজি চিকেন ভালদৰে ধুই ললো। তাৰপিছত ইয়াত দিলো মই কৰ্ণফ্লৰ 2 টেবুল চামুচ, মই সৰু চামুচেৰে 2 চামুচ আদা নহৰুৰ পেষ্ট, আৰু লাগিব চাউলৰ গুড়ি ডাঙৰ চামুচেৰে 2 চামুচ, হালধি লাগিব সৰু চামুচেৰে 2 চামুচ, কাশ্মীৰী লাল মিচ লাগিব সৰু চামুচেৰে 2 চামুচ, নেমু ৰস লাগিব সৰু চামুচেৰে 2 চামুচ, জালুকৰ গুড়ি লাগিব সৰু চামুচেৰে 1/2 চামুচ, আৰু লাগিব এয়া জিৰা গুড়ি সৰু চামুচেৰে 1 চামুচ, ধনিয়া গুড়ি লাগিব সৰু চামুচেৰে 1 চামুচ, জালুকৰ গুড়ি লাগিব সৰু চামুচেৰে 1 চামুচ, কণী দিলো 2টা, প্ৰয়োজন অনুসৰি নিমখ লৈ ভালদৰে আমি মিক্স কৰি ল'ম। এয়া মই গোটেইখিনি মিলাই ললো মছলা আৰু চিকেন। এতিয়া আমি এইখিনি ফ্ৰিজত ৰাখিম, মিনিমাম 20 মিনিট ৰাখিলেও হয়, যিমান বেছি ৰাখিব সিমান বেছি ভাল হ'ব। মই অভাৰনাইট ৰাখি থ'ম। ফ্ৰিজৰ পৰা মেৰিনেট কৰি থোৱা চিকেনখিনি উলিয়াই আনি আকৌ এবাৰ ধুনীয়াকৈ মিলাই ললো, তেল গৰম কৰি ললো। এতিয়া এটুকুৰা এটুকুৰাকৈ চিকেনখিনি ইয়াত দি পেলাই ভাজি ল'ম আমি। ল' চিকেন দিলো। এতিয়া এইখিনি আমি ল' মিডিয়াম ফ্লেমত 3 মিনিট ভাজিম, এলুটি 3 মিনিট, আকৌ লুটিয়াই দি পেলাই আকৌ 3 মিনিট ভাজি, তাৰপাছত 1 মিনিট আমি জুইটো বেছিকৈ দি পেলাই ভাজিম। এয়া আমি চিকেনখিনি ভাজি ললোঁ। এতিয়া 3ৰ্ড ষ্টেপৰ প্ৰিপেয়াৰেশ্যন কৰিম আমি। 3ৰ্ড ষ্টেপৰ কাৰণে আমি এটা চচ ৰেডি কৰিম, আৰু সেই চচটোৰ কাৰণে লাগিব মিহিকৈ কুটা নহৰু, কেঁচা জলকীয়া, কাৰী লিভছ, ৰেড চিলি পাউডাৰ, ৰেড চিলি চচ আৰু নেমু ৰস। এয়া কেৰাহীত তেল অকণমান দি গৰম কৰি ললোঁ, মিহিকৈ কুটা নহৰুখিনি দিলোঁ, তাৰপিছত কাৰী লিভছ দিলোঁ আৰু জলকীয়া দিলোঁ, জুইটো অকণমান কমাই দিলোঁ। কাৰী লিভছৰ যেতিয়া গোন্ধটো ওলাব তাৰপিছতে মই এইখিনি দিলোঁ ৰেড চিলি পাউডাৰখিনি, তাৰপাছত দিলোঁ ৰেড চিলি চচখিনি। পানী 2 চামুচমান দিলোঁ। এইখিনি ভালদৰে মিলাই ল'ব, তাৰপিছত ইয়াতে আমি চিকেনখিনি দি দিম। চিকেনবিলাক দিব, চচখিনিত চিকেন দি পেলাই ধুনীয়াকৈ ভালকৈ মিক্স কৰি ল'ব। তাৰপিছত আমাৰ এয়া চিকেন 65 ৰেডি হৈ গ'ল আৰু। খুব ধুনীয়া গোন্ধ এটা আহিছে, খাই খুব ভাল লাগে। এইখিনি এতিয়া প্লেটিং কৰিম। এয়া চিকেন 65 ৰেডি হৈ গ'ল। মই নেমু আৰু পিঁয়াজ দি পেলাই গাৰ্নিছ কৰিলোঁ। খুব ইজি ৰেচিপি, খায়ো খুব ভাল লাগে। বনাই পেলাই চাবচোন আপোনালোকে আৰু মোক জনাব দেই। ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ধুনীয়া ধুনীয়া কমেণ্ট দি মোক উৎসাহিত কৰিব।